নমস্কাৰ বন্ধুসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। অসম চৰকাৰে দিব 1,00,000 পদ, তাৰে অসম পুলিচ বা যিটো গৃহ বিভাগ তাতে আটাইতকৈ বেছি ভেকেঞ্চি থাকিব। আৰু বৰ্তমান প্ৰায় 15,000-ৰ ওপৰত ভেকেঞ্চিৰ বিষয়ে এখন লিষ্ট আমাৰ হাতত পৰিছে। তো ভিতৰত গোটেইখিনি আলোচনা কৰিম, কিমানখিনি পদৰ অলৰেডি এপ্লাই হৈ গৈছে আৰু কিমানখিনি নতুন পদ আহিব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু অসম পুলিচৰ ৰিটেন টেষ্টৰ কাৰণে আপোনালোকে অসমীয়া মাধ্যমত আমাৰ পৰা এই PDF কিতাপখন কিনিব পাৰে। ডেছক্ৰিপশ্যনত লিংক দিছোঁ, অথবা assamgkpdf.com ভিজিট কৰি এইখন ল'ব পাৰে। সকলো টপিক পাব, মুঠ 6,600 প্ৰশ্ন উত্তৰ ইয়াতে লাভ কৰিব। তো ইতিমধ্যে আমি দুবাৰকৈ অসম পুলিচৰ এডমিট কাৰ্ড পাইছোঁ আৰু নেক্সট এডমিট কাৰ্ড অহাৰ এখন বিশেষ জাননী মই আপোনালোকক ইয়াৰ আগৰ এটা ভিডিঅ'ত দেখুৱাইছিলোঁ যে 17 তাৰিখৰ পৰা এডমিট কাৰ্ডবিলাক আহিব আৰু 1 ছেপ্টেম্বৰৰ পৰা PET অনুষ্ঠিত হ'ব। তো ইয়াতে প্ৰথমতে আমি যদি UB অৰ্থাৎ আন আৰ্ম ব্ৰাঞ্চৰ ক্ষেত্ৰত চাওঁ, তেনেহ'লে মুঠ 5,101 ভেকেঞ্চি আছিলে আৰু ইয়াতে কনষ্টেবল UB য'ত প্ৰায় 3,179 ভেকেঞ্চি আছে। আৰু ইয়াৰে চাওক অলৰেডি যিখিনি এপ্লাই হৈ গৈছে প্ৰায় 2,391 পদৰ এপ্লাই হৈ গৈছে। তো সেইখিনি ৰিক্ৰুটমেণ্ট প্ৰক্ৰিয়া চলি আছে আৰু নেক্সট 1 ছেপ্টেম্বৰৰ পৰা পুনৰ হ'ব। তো এডমিট কাৰ্ডো আপোনালোকে কম দিনত লাভ কৰিব। তাৰোপৰি অন্যান্য ভেকেঞ্চিৰ বিষয়েও ইয়াতে উল্লেখ আছে, যেনে ইয়াতে ADGP বা IGP তেনেকুৱা ধৰণৰ পদ যিবিলাক যথেষ্ট হাই লেভেলৰ হয়। তো ইয়াৰ পিছত যদি আমি চাওঁ ইন্সপেক্টৰ UBৰ পোষ্ট আছে যিখিনি প্ৰমোশ্যন বেচিছ হ'ব। চাব ইন্সপেক্টৰ মুঠ 793 পদ খালী হৈ আছে বৰ্তমান আৰু ইয়াৰে 50% প্ৰমোশ্যনৰ জৰিয়তে ফিলআপ হ'ব আৰু বাকী 50% প্ৰায় 400 পদৰ কাৰণে ৰিক্ৰুটমেণ্ট নতুনকৈ আহিব। তো ইয়াৰ পিছতে যদি চাওঁ এছিষ্টেণ্ট চাব ইন্সপেক্টৰ 411 আছে আৰু যিখিনি প্ৰমোশ্যন বেচিছ হ'ব, হেড কনষ্টেবলৰ পোষ্টখিনিও প্ৰমোশ্যন বেচিছ হ'ব, NKUBৰ 132 আছে, এইখিনিও প্ৰমোশ্যন বেচিছ হ'ব। তো আগন্তুক দিনত কনষ্টেবলৰ হয়তো ভেকেঞ্চি আহিব পাৰে। তো নেক্সট যিহেতু যথেষ্টখিনি পদ পূৰণ কৰাৰ কথা আছে অসম পুলিচত, তো ইয়াতকৈ বেছি ভেকেঞ্চি আহি যাব। তো ইয়াৰ পিছতে যদি AB চাওঁ আৰ্ম ব্ৰাঞ্চৰ ক্ষেত্ৰত, তেনেহ'লে ইয়াতে ইন্সপেক্টৰ 51 পোষ্ট প্ৰমোশ্যন বেচি যাব আৰু ওপৰৰ প্ৰায় পোষ্টখিনি এই ইয়াতে লেন্স নাইক পৰ্যন্ত প্ৰমোশ্যন বেচি যাব। তো যথেষ্ট ভেকেঞ্চি আছিলে তাতেও। তো ইয়াৰ পিছত যদি চাওঁ আমি কনষ্টেবল আৰু ড্ৰাইভাৰ কনষ্টেবল AB পোষ্ট 5,366 আছিলে আৰু যিখিনিৰ অলৰেডি 4,271 পদৰ ৰিক্ৰুটমেণ্ট প্ৰক্ৰিয়া চলি আছে, অলৰেডি এপ্লাই কৰা হৈছে আৰু বাকী প্ৰায় 1,000 পদ নেক্সট ভেকেঞ্চি আহিব পাৰে। তাৰোপৰি ইয়াতে গ্ৰেড 4ৰ পোষ্টৰ কথা কৈছে আৰু ইয়াৰে 533 পদৰ অলৰেডি এপ্লাই হৈ গৈছে আৰু বাকীখিনিৰ যিটো নতুন ৰিক্ৰুটমেণ্টৰ কাৰণে এডভাৰ্টাইজমেণ্ট সেইখিনিৰ প্ৰক্ৰিয়া বৰ্তমান চলি আছে বুলি ইয়াতে লিখিছে। তো তাৰ পাছত যদি আমি APRৰ বিষয়ে চাওঁ, APRটো যথেষ্টখিনি ভেকেঞ্চিৰ কথা আছে আৰু অলৰেডি যথেষ্টখিনি পদৰ এপ্লাইও হৈ গৈছে। তো কিছুমান পোষ্টৰ ইয়াতে প্ৰমোশ্যন আৰু ইয়াতে চাব ইন্সপেক্টৰ 89 পোষ্ট আছিলে, এইখিনিৰ কাৰণে অলৰেডি এডভাৰ্টাইজমেণ্ট যিটো এপ্লাই লোৱা হৈছিলে 68 পদৰ কাৰণে, বাকীখিনি প্ৰমোশ্যন বেচিছ হ'ব। ASI পোষ্টখিনি প্ৰমোশ্যন বেচিছ হ'ব, HC অপাৰেটৰ তেনেকুৱা ধৰণৰ পোষ্টখিনিৰ কাৰণে অলৰেডি 802 পদৰ কাৰণে এপ্লাই ইয়াতে লোৱা হৈছিলে কিছু পূৰ্বে, প্ৰায় বছৰ হৈ গ'ল আৰু বাকীখিনি পদৰ নতুনকৈ নটিচ আহিব পাৰে। তো ইয়াৰ পিছতে যদি আমি মিনিষ্ট্ৰিয়েল ষ্টাফৰ ক্ষেত্ৰত চাওঁ, ইয়াতে হেড এছিষ্টেণ্টৰ পোষ্ট আছে 42, যিটো প্ৰমোশ্যন বেচিছ হ'ব, ছিনিয়ৰ এছিষ্টেণ্টৰ 48 আছে, এইটো প্ৰমোশ্যন বেচিছ হ'ব, জুনিয়ৰ এছিষ্টেণ্টৰ 245 ভেকেঞ্চি আছে আৰু ইয়াতে অলৰেডি প্ৰায় 172 পদৰ কাৰণে আবেদন লোৱা হৈ গৈছে আৰু বাকীখিনিৰ হয়তো কম দিনত ভেকেঞ্চি আহিব পাৰে আৰু যদি নতুন খালী হয় পদ তেনেহ'লে ইয়াক একেলগে সংযোজন কৰিব পাৰে অথবা নতুনকৈ ৰিক্ৰুটমেণ্ট প্ৰচেছ আৰম্ভ কৰিব পাৰে সেইটোৰ কাৰণে। ষ্টেনোগ্ৰাফাৰৰ 26 পোষ্ট আছে, ইয়াৰ কাৰণে অলৰেডি আবেদন লোৱা হৈছিলে, ড্ৰাফ্টিৰ পোষ্ট আছে আৰু এইটো প্ৰমোশ্যন বেচিছ হ'ব আৰু পিয়নৰ 44 পোষ্ট আছে আৰু এই পদকেইটাৰ কাৰণে নতুনকৈ ৰিক্ৰুটমেণ্ট নটিচ আহিব আৰু এপ্লাই কৰিব পাৰিব আপোনালোকে। আৰু যদি আমি চাওঁ ইয়াতে কেবিনেটৰ সিদ্ধান্ত অনুসৰি গৃহ বিভাগত প্ৰায় 22,000 পদ খালী হৈ আছে, যিখিনিৰ কাৰণে অলৰেডি অনুমোদন লাভ কৰিছে আৰু এয়া আপোনালোকক দেখুৱাইছোঁ অজন্তানে বাইদেউৰ ফেচবুক পেজত তেওঁ দিছিলে। স্বাস্থ্য বিভাগত 8,855, শিক্ষা বিভাগত 22,000 আৰু গৃহ বিভাগত 22,000 পদৰ অনুমোদন ইতিমধ্যে জনোৱা হৈছে, যিখিনিৰ কাৰণে ৰিক্ৰুটমেণ্ট প্ৰক্ৰিয়া আৰম্ভ হৈছে বুলি ক'ব পাৰি আৰু 1,00,000 পদৰ ভিতৰতে এইখিনি হ'ব আৰু 2022 মাৰ্চৰ আগতে এই পদখিনি পূৰণ কৰা হ'ব।
তো অসম পুলিশৰ এডমিট কাৰ্ড আহিব আৰু লগে লগে ইয়াৰ ৰিক্ৰুটমেণ্ট প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু কম দিনৰ ভিতৰতে ৰিটৰ্ণ টেষ্টটো হ'ব পি ই টি শেষ হোৱাৰ কিছুদিন পিছতে হ'ব তো আপোনালোকে ইয়াৰ কাৰণে পি ডি এফ কিতাপ যদি কিনিব বিচাৰে কিনি ল'ব অথবা আপোনালোকে অন্যান্য ধৰণেও প্ৰস্তুতি চলাব পাৰে আপোনালোকৰ যি ধৰণৰ সুবিধা হয় আৰু আমাৰ নতুন ৱেবছাইট ইডুকেশ্যন ফৰ আছাম ডট কম ভিজিট কৰিব তাতে যথেষ্ট ফ্ৰী পি ডি এফ আপোনালোকে লাভ কৰিব অসমীয়া আৰু ইংৰাজী মাধ্যমত বিভিন্ন কুইজো পাব তো ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব ধন্যবাদ।